গৌৰৱ গগৈ জিকি অহাটো আমি কামনা কৰোঁ কথাটো কৈছে গণতন্ত্ৰৰ কাৰণে সমাজৰ কাৰণে বা আমি আমি গণতন্ত্ৰৰ কথাই কৈ আছো যদি ডেম'ক্ৰেছি শক্তিশালী হ'ব লাগে তেতিয়া বিৰোধী শক্তিশালী হ'ব লাগে যিহেতুকে এজন মানুহেই আছে যোন যিজন মানুহ বিজেপিৰ লগত কোনো বুজাপৰা নাই বিজেপিৰ লগত কোনো মিতিয়ালি নাই বিজেপিৰ লগত কোনো আপোনাৰ ইণ্টাৰ্নেল মুখ্যমন্ত্ৰীৰ লগত কোনো ৰিলেশ্যন নাই ইজ গৌৰৱ গগৈ তো বিৰোধী এজন নন মুছলিম এজন এম পি এটলিষ্ট জিকি অহাটো উচিত আমি যাতে বিজেপিৰ লগত যুঁজিব পাৰোঁ সময়ে সময়ে আৰু তেওঁ পাৰ্লিয়ামেণ্টৰ ভিতৰত বাহিৰত বিজেপিৰ লগত যুঁজি থাকে সেইকাৰণে তেওঁ জিকি অহাটো আমি কামনা কৰোঁ নাই নাই চাওক এটা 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 কথা কওঁ ইনডিৰেক্টলি তৰুণ গগৈ ডাঙৰীয়া আজি নাই আমাৰ মাজত এইটোতো আমি স্বীকাৰ কৰিব লাগিব তৰুণ গগৈ ক্লিন আমাৰ লগত ডিফাৰেঞ্চ অফ অপিনিয়ন আছিলে আমাৰ তেওঁৰ লগত যুঁজি আমাৰ দলখন গঠন হৈছিলে বাট তেওঁ এজন ক্লিন পলিটিছিয়ান আছিলে অসমৰ কাৰণে এটা চাইডটো তেওঁৰ ভাল নহয় জানো পলিটিকেলি মেচিয়ৰ্ড আছিলে তো সব কথা মিলি আজি চাওক পটককৈ গৌৰৱ গগৈ খালী তৰুণ গগৈ ল'ৰা বুলি কনচিডাৰ কৰিব এনেকৈ গৌৰৱ গৈয়ে নিজকে প্ৰুভ কৰিছে অলৰেডি দুই দুবাৰ পাৰ্লিয়ামেণ্টত তো এইকাৰণে মই নাভাবোঁ যে পটককৈ গৌৰৱ গগৈ যে একেবাৰে হাৰি যাব অক অভাৰ দিয়া বাকী দহটা আঠটা চিটৰ নিচিনা হ'ব তেনেকুৱা নহয় ফাইট হ'ব আৰ হোপ ফৰ দ্য বেষ্ট আমি বিচাৰোঁ তেওঁ জিকিবলৈ গৌৰৱ গগৈ জিকি অহাটো আমি কামনা কৰোঁ কথাটো কৈছে গণতন্ত্ৰৰ কাৰণে সমাজৰ কাৰণে বা আমি আমি গণতন্ত্ৰৰ কথাই কৈ আছোঁ যদি ডেমক্ৰেছি শক্তিশালী হ'ব লাগে তেতিয়া বিৰোধী শক্তিশালী হ'ব লাগে যিহেতুকে এজন মানুহ আছে যোন যিজন মানুহ বিজেপিৰ লগত কোনো বুজাপৰা নাই বিজেপিৰ লগত কোনো মিতিয়ালি নাই বিজেপিৰ লগত কোনো আপোনাৰ ইণ্টাৰ্নেল মুখ্যমন্ত্ৰীৰ লগত কোনো ৰিলেশ্যন নাই ইজ গৌৰৱ গগৈ তো বিৰোধী এজন নন মুছলিম এজন এম পি এটলিষ্ট জিকি অহাটো উচিত আমি যাতে বিজেপিৰ লগত যুঁজিব পাৰোঁ সময়ে সময়ে আৰু তেওঁ পাৰ্লিয়ামেণ্টৰ ভিতৰত বাহিৰত বিজেপিৰ লগত যুঁজি থাকে সেইকাৰণে তেওঁ জিকি অহাটো আমি কামনা কৰোঁ নাই নাই চাওক এটা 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 কথা কওঁ ইনডিৰেক্টলি তৰুণ গগৈ ডাঙৰীয়া আজি নাই আমাৰ মাজত এইটোতো আমি স্বীকাৰ কৰিব লাগিব তৰুণ গগৈ ক্লিন আমাৰ লগত ডিফাৰেঞ্চ অফ অপিনিয়ন আছিলে আমাৰ তেওঁৰ লগত যুঁজি আমাৰ দলখন গঠন হৈছিলে বাট তেওঁ এজন ক্লিন পলিটিছিয়ান আছিলে অসমৰ কাৰণে এটা চাইডটো তেওঁৰ ভাল নয় জানো পলিটিক্যালি মেচরড আসে তো সব কথা মিলি আজি সতককে গৌরব গগু খালি তরুণ গগৈ লড়ি কনসিডার করব এনে কারণে গৌরবগৈ নিজেকে প্রুফ করেছে অলরেডি দুই দুবার পার্লিয়ামেন্টত এই কারণে মানে নাভাবো যে পটক্ক গৌরব গগৈ যে হারি যাব ওয়াক ওভার দিয়া বাকি দশটা আটটা সিটর নিচিনা হব তেনা হয় ফাইট হব আর হো ফর দ্য বেস্ট আমি বিচারতে জিখি না